Hello everyone, good morning. এইফালে চাওকচোন ৰাতিপুৱা আজি মই কি উলিয়াই লৈছোঁ। আচলতে মই এটা অৰ্ডাৰ পাইছিলোঁ। বহুত দিনে হ'ল বাৰু দেই অৰ্ডাৰটো দিয়া। যিহেতু মই আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'কেইটা চাইছে তেনেহ'লে নিশ্চয় গম পাইছে মই আছোঁ শিৱসাগৰ নাজিৰাত এটা ফেশ্বন ডিজাইনিং কোৰ্চ কৰি আছোঁ। গতিকে অৰ্ডাৰসমূহ মই লৈ থকা নাই বৰ্তমান। যদিও অৰ্ডাৰসমূহ লোৱা নাই, এটা অৰ্ডাৰ আহিছিলে মোলৈ। যদিও অৰ্ডাৰসমূহ মই লোৱা নাই, তথাপি এই অৰ্ডাৰটো মই মানা নকৰিলোঁ। যিহেতু তেওঁ খুবকৈ কৈ আছিলে, সেইবাবে মোৰ মানা কৰিবলৈ বেয়াও লাগিলে। গতিকে আহকচোন মই এই হোপ এম্ব্ৰইডাৰীটো কেনেকৈ বনালোঁ অলপমান আপোনালোকৰ বাবে আগবঢ়ালোঁ। আৰু এই যে ফটোখন দেখিলে, সেই ফটোখনৰ আকাৰেই মোক ইয়াতে এম্ব্ৰইডাৰী কৰি দিবলৈ ক'লে। নাজানো কিমানখিনি পাৰিছোঁ, কিন্তু মই চেষ্টা কৰিছোঁ। আপোনালোকে জনাবচোন ফটোখনৰ দৰে হৈছেনে বাৰু। এতিয়া আহকচোন এই বিশেষ উপহাৰটি মই কেনেকৈনো বনালোঁ, ভিডিঅ'টো শেষলৈকে চাই যাওক। This is the final look. কেনেকুৱা হৈছে বাৰু জনাবলৈ নাপাহৰিব দেই। এয়া চাওক, মোৰ হোপ এম্ব্ৰইডাৰী ৰেডি হৈ গ'ল। আজি হৈছে নেক্সট ডে। যিহেতু অৰ্ডাৰটো ডেলিভাৰী দিবলৈ যাব লাগিব, গতিকে এইফালে ছাতি তাতি লৈ লৈছোঁ দেই। যিহেতু বতৰটো ইমান এটা ভাল নহয়, গতিকে ছাতি লৈ ওলাই গ'লোঁ।